ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ সপ্তম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ পাট নং বাৰত থকা নামৰ বেবেৰী বাং নামৰ এই পাটটোৰ ক্ৰিয়াকলাপসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়ে থাকিবা এক নম্বৰ ক্ৰিয়াকলাপটো দিয়া আছে যে পাতটো শুদ্ধ উচ্চাৰণেৰে আৰু নাটকীয় ভংগীৰে পঢ়া দুই নম্বৰ ক্ৰিয়াকলাপটো দি আছে পাতটো পঢ়ি কাহিনীটো চমুকৈ কোৱা ত' তোমালোকে পাতটো পঢ়িবা ভালকৈ এবাৰ বুজি নাপালে আৰু এবাৰ পঢ়িবা তাৰপিছত যিমানখিনি জানা তেনেকৈ কাহিনীটো চমুকৈ ক'বা তিনি নম্বৰ ক্ৰিয়াকলাপটো দি আছে যে পাটটোৰ আধাৰত সংলাপখিনি ভগাই ভগাই কোৱা তো তোমালোকে তেনেকৈ ক'বা চাৰি নম্বৰ ক্ৰিয়াকলাপটো দি আছে যে তলৰ শব্দসমূহৰ অৰ্থ কাৰ চিন মিলোৱা মই ইয়াত মিলাই দিছোঁ তোমালোকে দেখি পাইছাই আগত মিলাই দিছিলে যে নুটোকে নকমে নুটোকেটো নকমেৰ লগত ইপিনে শব্দ ইপিনে ইয়াৰ অৰ্থ দিয়া আছে তো আমি ৰৰৈয়াতো নদন বদন ধনে জনে পৰিপূৰ্ণ ইয়াৰ লগত মিলাব পাৰোঁ ডাল দৰিদ্ৰটো অতি দুখীয়া ইয়াৰ লগত মিলাব পাৰোঁ বেজ বেজাইটো ডাকি যোৱাকৈ বীজ বীজনী অনুভৱ কৰা ইয়াৰ লগত মিলাই দিব পাৰোঁ তাৰপিছত দিয়া আছে যে সুৰ সুৰকৈ এইটো আমি ইয়াৰ লগত মিলাই দিব পাৰোঁ কোনো শব্দ বা ওজৰ আপত্তি নকৰাকৈ তাৰপিছত দিয়া আছিল মৰ চেৰেলা এইটো আমি ইয়াৰ লগত মিলাই দিব পাৰোঁ শুকাই শীনাই মৰাৰ নিচিনা হোৱা তাৰপিছত জকাই জকাইটো আমি ইয়াৰ লগত এই জাকৈৰ লগত মিলাই দিব পাৰোঁ বাঁহৰে সজা তিনিকোনীয়া মাছ মৰা সঁজুলি পেটাৰী পেটাৰীটো আমি ইয়াৰ লগত মিলাই দিব পাৰোঁ জপা এইবাৰ আহিছোঁ তোমালোকৰ পাঁচ নম্বৰ ক্ৰিয়াকলাপটোলৈ উত্তৰ দিয়া ক প্ৰশ্নটো দিয়া আছে যে নিধনীৰামৰ ঘৰ ক'ত আছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা নিধনীৰামৰ ঘৰ সোণাপপুৰ গাঁৱত আছিল হয়টোত সুধিছিল যে নিধনীৰাম অভাৱী আছিল নেকি ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে নিধনীৰাম অভাৱী নাছিল গোত সুধিছিল যে মানুহজনে কাটি থকা গছজোপাৰ নাম কি ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে মানুহজনে কাটি থকা গছজোপাৰ নাম হ'ল অমৰা ঘৰটোত সুধিছিল যে হালোৱা মানুহজনৰ নাম কি আছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা হালোৱা মানুহজনৰ নাম আছিল মৰা তাৰপিছত আহিছোঁ তোমালোকৰ ছয় নম্বৰ ক্ৰিয়াকলাপটোলৈ ইয়াত দি আছিল কোনে কাক কৈছিল কোৱা ইয়াত আমি কোনে কাক কৈছিল সেইটো লিখিব লাগে কটো দি আছিল এইজোপা কি গছ সেই ককাই ইয়াৰ উত্তৰত তোমালোকে লিখিবা কথাষাৰি গছ কাটি থকা মানুহজনক নিধনীৰামে কৈছিল হয়তো দি আছিল পাৰো তুম নিজৰা ইয়াৰ উত্তৰত তোমালোকে লিখিবা এই কথাষাৰী খেলি থকা ল'ৰা ছোৱালীবোৰে নিধনীৰামক কৈছিল গতো দি আছিল মোৰ নাম মৰা ইয়াৰ উত্তৰ তোমালোকে লিখিবা এই কথাষাৰি হালোৱাজনে নিধনিৰামক কৈছিল সটো দি আছে যে বোলো কোৱা কি তুমি দেখোন জীয়া মৰা হ'লা কেনেকৈ ইয়াৰ উত্তৰত লিখিবা এই কথাষাৰী নিধনিৰামে পথাৰত হাল বাই থকা হালোৱাজনক কৈছিল তাৰপিছত ই আছিল জোকাই বাইছোঁহে বাইছোঁ খলিহা পুঠি এটাও পোৱা নাই দেউতা ইয়াৰ উত্তৰত লিখিবা এই কথাষাৰী জকাই বাই থকা ছোৱালীজনীয়ে নিধনীৰামক কৈছিল এইবাৰ আহিছোঁ তোমালোকৰ সাত নম্বৰ ক্ৰিয়াকলাপটোলৈ নিধনীৰামক গাঁৱৰ মানুহে নিধনীৰাম বুলি মাতিলে কিয় তাৰ গা বেজ বেজাইছিল লিখা ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে নামটো নিধনীৰাম হ'লেও মানুহজন আছিল দৰাচলতে ধনী ধনেজনে তেওঁৰ ৰৰৈয়া গৃহস্থলী গোহালিত গৰু পুখুৰীত মাছ ভঁৰালত ধান পেটাৰীত ধন কোনো ফালেই নিধনীরামে অভাবর মুখ দেখা পোৱা নাছিল সেয়েহে নিধনিৰামক গাঁৱৰ মানুহে নিধনিৰাম বুলি মাতিলে তাৰ গা বেজ বেজাইছিল আঠ নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছিল যে নিধনি রামে শেষত ভবা যোজনা ফাঁকিৰ অর্থ লিখা ইয়াৰ উত্তৰ তোমালকে এনেদৰে লিখিবা যে মানুহৰ নামটোই আচল পৰিচয় নহয় গছ গছনি মানুহকে ধৰি সকলো প্ৰাণীয়ে যিহেতু মৰে গতিকে ইয়াৰ লগত নামৰ কোনো গুৰুত্ব নাথাকে গছ যিহেতু মৰেই গতিকে অমৰা নামৰ গছো মৰে যিয়া মানুহৰ নাম মৰা হ'লেও সি সেই সময়ত মৰি থকা নাই লখিমী নাম ল'লে দুখীয়া ছোৱালীজনী ধন সম্পত্তিৰ গৰাকী হ'ব নোৱাৰে বা নিধনী বুলিলেই ধনী লোক এজন দুখীয়া হ'ব নোৱাৰে এইবাৰ আহিছোঁ ন নম্বৰ ক্ৰিয়াকলাপটোলৈ ইয়াত দি আছে তলৰ কংসৰ শব্দৰ লগত শংখ মিলাই লিখা ইপিনেদি আছে কংস ইপিনে শংখ আমি কংসৰ লগত সংসৰ শব্দবোৰ মিলাব লাগে গোহালিটো গৰুৰ লগত মিলি যাব পুখুৰী মাছ ভঁৰাল ধান তাৰপিছত বাৰীত ইয়াত তামোল পাণ ইয়াৰ লগত মিলি যাব শাকনিত শাক চালত ইয়াত কোমোৰা ইয়াৰ লগত মিলি যাব ফুলনিত ফুল এনেধৰণে মিলি যাব সেইবাবে দহ নম্বৰ ক্ৰিয়াকলাপটো চাইছোঁ তলৰ ছবিখন ভালদৰে চোৱা আৰু ছবিৰ কথাখিনি কাহিনী আকাৰে লিখা তো আমি এই ছবিখনক ভালদৰে চাব লাগে আৰু চাই পেলাই কাহিনীৰ দৰে লিখিব লাগে তোমালোকে লিখিব পাৰা যে গছ গছনি ঘৰ দুৱাৰ আলি পদূলি গৰু ছাগলী আৰু খেতি পথাৰৰে ভৰা এখনি শুৱনি গাঁও গাঁওখনৰ প্ৰায় সকলো লোক খেতি বাতিৰ ওপৰতে নিৰ্ভৰশীল সকলোৰে ঘৰত খেতি অলপকৈ হ'লেও কৰে খেতিৰ উপৰিও গাঁওখনৰ লোকসকলে গৰু ছাগলী পোহে গাঁওখনৰ ঘৰবোৰ সাধাৰণতে মাটি খেৰ বা আদিৰ সৈতে নিৰ্মিত গাঁওখনত যান বাহনৰ প্ৰভাৱ প্ৰায় নাই বুলি ক'ব পাৰি গাঁওখনৰ সো মাজেদি এটা প্ৰধান আলিবাট পাৰ হৈ গৈছে সেই প্ৰধান আলিবাটটো মাটিৰে নিৰ্মিত আৰু আলিবাটটোৰ কাষে কাষে ধাননি পথাৰ গাঁওখনৰ মানুহবোৰ সহজ সৰল আৰু গাঁওখন প্ৰদূষণমুক্ত গাঁওখনত যদিও চহৰৰ দৰে সুবিধা নাই তথাপিতো গাঁওখনৰ প্ৰাকৃতিক পৰিৱেশ চহৰৰ তুলনাত বহু উন্নত গাঁওখনৰ মানুহবোৰ মিলা প্ৰীতিৰে বসবাস কৰে আৰু সকলোৱে পৰিশ্ৰমী এঘাৰ নম্বৰ ক্ৰিয়াকলপটো দিয়া আছে যে পাতটোত মাক বাপেক ল'ৰা ছোৱালী আদি কেইবাটাও সম্বন্ধ বাচক জুৰিয়া শব্দ আছে কংসৰ লগত শংখৰ শব্দ লগ লগাই উদাহৰণত দিয়াৰ দৰে জুৰিয়া শব্দ গঠন কৰা ইয়াত উদাহৰণ দিছে ককা আইতা ইপিনে দি আছে কংস আৰু ইপিনে শংখ কংস দি আছে ভাই আই পেহা যি শহুৰ তাৱৈ এনেকৈ আৰু শংখ দি আছে বোপাই পেহী জোঁৱাই আমৈ ভনী শহুৰ এনেকৈ ভাই ভাইটো লিখিলোঁ ভাই কি হ'ব ভনী ইপিনৰ পৰা ল'লোঁ ভনীটো আই ইয়াত হ'ব গোপাই পেহা আমি পেহী তুলব পাৰোঁ যি জোঁৱাই ইয়াক লিখিব পাৰোঁ শাহু শহুৰ এনেকৈ তাৱৈ আমৈ তেনেকৈ লিখিব পাৰোঁ এইবাৰ আহিছোঁ তোমালোকৰ বাৰ নম্বৰ ক্ৰিয়াকলাপটোলৈ তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ প্ৰকাশক শব্দ লিখা বিপৰীত অৰ্থ প্ৰকাশ পোৱা শব্দবোৰক লিখিব লাগে তেনেকৈ ভাল ইয়াত আমি লিখিম বেয়া জীয়া হ'লে মৰা নিধনী হ'লে ধনী বহল হ'লে ঠেক নেলাগে লাগে হ'ব নতুকে টোকে নোৱাৰে পাৰে নেমাতিলে মাতিলে তেনেকৈ এইবাৰ আহিছোঁ তোমালোকৰ তেৰ নম্বৰ ক্ৰিয়াকলাপটোলৈ ইয়াত ক খ এনেকৈ ভাগ কৰি দিয়া হৈছে কটো দি আছে বাক্য ৰচনা কৰা যে গা বেজ বেজাই যা ডাল দৰিদ্ৰ ভেকাহী মাৰ গা নচুৱাই ফুৰ তেনেকৈ তো মই ইয়াত লিখি দিছোঁ তোমালোকক মই যেনেদৰে লিখি দিছোঁ তোমালোকে তেনেকৈ লিখি ল'ব পাৰা প্ৰথমতে লৈছোঁ গা বেজ হৈ যাই যা পৰচৰ্চা কৰি ফুৰা মানুহ দেখিলে গা বেজ হৈ যাই যায় দুইটোত লৈছোঁ ডাল দৰিদ্ৰ সোণাপুৰ গাঁৱৰ বেছিভাগ মানুহেই ডাল দৰিদ্ৰ আছিল তাৰপিছত লৈছোঁ ভেকাহী মাৰ মানুহজনে ভলকি থাকোঁতে ল'ৰাজনে তাক ভেকাহী মাৰি উঠিল চাৰি নম্বৰটো লৈছোঁ গান নচোৱাই ফুৰ হকে বিহকে গা নোচোৱাই ফুৰাটো ভাল কথা নহয় এইবাৰ আহিছোঁ তেৰ নম্বৰ প্ৰিয়া কলাপৰ হক ভাগটোলৈ ধন শব্দটোৰ লগত ই প্ৰত্যয় যুগ হৈ ধনী শব্দটো গঠিত হৈছে তলত দিয়া শব্দবোৰৰ লগত ই প্ৰত্যয় যুগ হ'লে কি হয় লিখোঁ আহা তো তেনেকৈ ইয়াত জ্ঞান ইয়াত জ্ঞানী হ'ব দানী হ'ব ইয়াত ইয়াত গুণী হ'ব ইয়াত মানি হ'ব ইয়াত সুখী আৰু ইয়াত দুখী হ'ব ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অন্য পাঠবোৰৰ ক্ৰিয়াকলাপসমূহৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ